বেংকত আপোনাৰ কষ্টোপাৰ্জিত ধন আছে নেকি? বেংকত আপোনাৰ বহু টকা আছে নেকি? যদি আপুনি বেংকত থকা সেই টকাখিনিক লৈ নিশ্চিন্ত মনে শুই আছে, আপুনি যদি ভাবিছে যে আপোনাৰ টকা এটা ভাল বেংকত আছে, তেতিয়াহ'লে আপুনি ভুল নকৰিব। নহ'লে আপোনাৰ অৱস্থা বিধায়ক প্ৰদীপ চৰকাৰৰ দৰেই হ'ব। এইজন অভয়াপুৰী সমষ্টিৰ বিধায়ক প্ৰদীপ চৰকাৰ। বিধায়ক চৰকাৰৰ বেংক একাউণ্টৰ পৰা প্ৰৱঞ্চকে লুটি নিলে 81 লাখ টকা। ভাৰতীয় ষ্টেট বেংক অভয়াপুৰী শাখাৰ একাউণ্টৰ পৰা হৰলুকি হ'ল 81 লাখ টকা। লুণ্ঠনৰ এই কাণ্ড গম পোৱাৰ পিছতে চকু কপালত উঠিছে বিধায়ক প্ৰদীপ চৰকাৰৰ। 2 লাখ টকাৰ এটা চেক কাটি আৰ টি জি এছ ফৰ্ম কাটি মই কাউণ্টাৰত জমা দিওঁ। জমা দিয়াৰ লগে লগে কাউণ্টাৰৰ বিষয়াখিনি মোক কৈ আছে, ছাৰ আপোনাৰ একাউণ্টত টকা নাই, আপোনাৰ 10 লাখ টকা নাই। 29 ফেব্ৰুৱাৰীৰ 10 লাখ টকা আৰ টি জি এছ কৰি দিবলৈ লওঁতে পোহৰলৈ আহে ধন হৰলুকিৰ তথ্য। বিধায়কগৰাকীয়ে গাড়ী কিনিবলৈ 10 লাখ টকাৰ আৰ টি জি এছ কৰিবলৈ লওঁতে এই ভয়ংকৰ কাণ্ড পোহৰলৈ আহে। 81 লাখ টকা লুটি নিয়াৰ পিছত বিধায়ক চৰকাৰৰ একাউণ্টত ৰৈছিলগৈ মাত্ৰ 6 লাখ টকা। বেংক কৰ্তৃপক্ষই জনোৱা মতে যোৱা 1.5 মাহমানত বিধায়কজনে কৰিছে বহু টকাৰ লেনদেন। কিন্তু বিধায়কজনৰ দাবী, বিগত 1.5 মাহত বেছি সময় বিধানসভাৰ বাজেট অধিৱেশনক লৈয়ে তেওঁ ব্যস্ত আছিল। গোটেইখিনি কথা মই মেনেজাৰক অৱগত কৰিলোঁ যে এনেকুৱা এনেকুৱা মোৰ একাউণ্টত টকা নাই, চাকচোন। তেওঁ চালে হয় কয় হয় আপোনাৰ একাউণ্টত টকা নাই, 6 লাখ টকা আছে, মোৰ তো টকা আছে। কয় না আপোনাৰ 1.5 মাহত বহুত ট্ৰানজেকশ্যন হৈছে। মই যে 1.5 মাহত যে ট্ৰানজেকশ্যন হৈছে, মোৰতো মোবাইলত তেনেহ'লে অটিপি আহিব লাগিছিল, মেছেজ আহিব লাগিছিল, এইবিলাকতো একো অহা নাই। আৰু মই 1.5 মাহত ট্ৰানজেকশ্যন কেনেকৈ কৰিম? এই 1.5 মাহ ধৰিতো মই গুৱাহাটী, 1 মাহটো আমাৰ বিধানসভাৰ অধিৱেশনে চলি আছে, তাতে আছোঁ মই। কিন্তু এই শিহৰণকাৰী চাইবাৰ লুণ্ঠন হ'ল কেনেকৈ, ঘটিল কেনেকৈ, জানিলে শুনিলে আচৰিত হ'ব আপুনি, পেটতে হাত ভৰি লুকাব আপোনাৰ। অপৰাধীয়ে পূৰ্বৰে পৰা লক্ষ্য কৰি লৈছিল বিধায়ক প্ৰদীপ চৰকাৰক। বিধায়কজনৰ এছ বি আই অভয়াপুৰী শাখাত থকা একাউণ্টত যোৱা 6 জানুৱাৰীত কৰা হৈছিল কে ৱাই চি আপডেট। বেংক কৰ্তৃপক্ষই জনোৱা মতে কে ৱাই চি আপডেট কৰাৰ পিছতে ধনৰ বহু লেনদেন হৈছিল। কিন্তু কে ৱাই চি আপডেট কৰাৰ কথা জানিব পাৰি হতভম্ব হৈ পৰিল বিধায়ক চৰকাৰ। কাৰণ কে ৱাই চি আপডেট কৰোঁতে দিয়া সকলো নথি আছিল বিধায়কজনৰ, কিন্তু একাউণ্টত থকা ফটো আছিল আন এজন লোকৰ। মোবাইল নাম্বাৰ যিটো দিয়া আছিল সেইটো বিধায়কজনৰ নহয়। চহী পৰ্যন্ত জাল কৰা হৈছে বিধায়কগৰাকী। বিধায়ক প্ৰদীপ চৰকাৰৰ ভোটাৰ আই ডি, পান কাৰ্ড, আধাৰ কাৰ্ডত অইন এগৰাকী লোকৰ ফটো লগাই বেংকৰ শাখাত কে ৱাই চি জমা দিছিল। ফৰ্মটো যেতিয়া আনিলে মই ফৰ্মটো চাই পেলাই মই একদম আচৰিত হৈছোঁ, মোৰ চকু কপালত উঠি গৈছে। মানে কে ৱাই চি যোনটো ডকুমেণ্ট গোটেইখিনি মোৰ পান কাৰ্ড, মোৰ আধাৰ কাৰ্ড, মোৰ ভোটাৰ কাৰ্ড গোটেইখিনি মোৰ, কিন্তু ফটোটো আছিল বেলেগৰ। কে ৱাই চি আপডেটত সকলো নথি পত্ৰ প্ৰদীপ চৰকাৰৰে আছিল, কিন্তু মোবাইল নম্বৰ নাছিল প্ৰদীপ চৰকাৰৰ, আৰু সেইবাবে প্ৰদীপ চৰকাৰে এটাও মেছেজ পোৱা নাছিল ধন লেনদেনৰ। তেতিয়াহ'লে মোবাইল নম্বৰটো কাৰ আছিল? এই ফটোখনলৈ মন কৰক। এইজনে সেইজন লোক যাৰ ফটো ব্যৱহাৰ কৰি কে ৱাই চি আপডেট কৰা হৈছে বিধায়কজনৰ একাউণ্টৰ। এইজনে সেইজন ব্যক্তি যিয়ে সলনি কৰিছে বিধায়কৰ ফটো আৰু মোবাইল নম্বৰ। বেলেগৰ ফটো লগাই মোৰ মানে ডকুমেণ্টছত লগাই নাম্বাৰ তেওঁলোকে লগাই গোটেইখিনি মানে নাম্বাৰ আপডেট কৰি কে ৱাই চি আপডেট কৰি এই কামটো কৰি লৈ গ'ল। 13 জানুৱাৰীৰ পৰা 28 ফেব্ৰুৱাৰীত বিধায়কজনৰ একাউণ্টৰ পৰা 81 লাখ টকা লুটি নিয়া বুলি জানিব পৰা গৈছে। অভয়াপুৰী, গুৱাহাটী আৰু বেংগালুৰুত লেনদেনৰ তথ্য পোৱা গৈছে। নেট বেংকিং, পে'টিএম আৰু ভাৰ্চুৱেল কাৰ্ডৰ জৰিয়তে কৰা হৈছে সকলো লেনদেন। 2000ৰ পৰা 5-6 লাখ টকালৈকে লেনদেন কৰা হৈছে এবাৰত। কিন্তু বিধায়কজনৰ মোবাইললৈ যোৱা নাছিল এটাও মেছেজ। বেংগালোৰ, দিল্লী, আমাৰ অভয়পুৰীত বহুত আছে, আৰু বিভিন্ন জেগাত মানে কিবা গোল্ড চোল্ড এইবিলাক পাৰ্চেছ কৰিছে, এনেকুৱা হৈছে। কিন্তু প্ৰশ্ন হয় যে এছ বি আই অভয়াপুৰী শাখাই প্ৰদীপ চৰকাৰক কিয় চিনি নাপালে? এছ বি আইৰ অভয়াপুৰী শাখাৰ এগৰাকী বিষয়া কৰ্মচাৰীয়ে প্ৰদীপ চৰকাৰক চিনি নাপায় নেকি? কাৰণ সেই যিখন ফটো তাত লগোৱা আছিলে সেই ফটোখন প্ৰদীপ চৰকাৰৰ নাছিল। বিধায়ক চৰকাৰৰ অভিযোগ, পুৰণি নথিৰ সৈতে মিলাই চোৱা নহ'ল নেকি কে ৱাই চি আপডেট কৰোঁতে দিয়া সকলো নথি পত্ৰ? ফটোখনো মিলাই চোৱা নহ'ল কিয়? যিটো মোবাইল নম্বৰ দিয়া হৈছিল
সেইটোৰ শেহতীয়া অৱস্থান বেংগালুৰুত ধৰা পৰিছে। কিন্তু এই পৰ্যন্ত এই লোকজনৰ পৰিচয় উদ্ধাৰ কৰিব পৰা হোৱা নাই। বিধায়ক চৰকাৰৰ সন্দেহ, তেওঁৰ চিনাকি কোনো লোক এই কাণ্ডত জড়িত থাকিব পাৰে। সন্দেহ এটা আছে যে স্থানীয় কোনো লোকটো ইয়াৰ লগত জড়িত আছে, স্থানীয় লোক নহলে কিন্তু এটো কৰিব নোৱাৰে, কৰিব নোৱাৰে। নিশ্চয় কোনোবা স্থানীয় দুষ্ট চক্ৰ এটা ইয়াৰ লগত জড়িত আছে, কাৰণ তেওঁলোকৰ মানে হোৱাৰ অবিহনে এই ইমান ডাঙৰ কাম কৰিব নোৱাৰে। কাৰণ হোৱা KYC আচলতে ধনজালি কৰিছে, হৰলুকি কৰা হ'ল, গতিকে বেংকৰ কিছু ভুল আছে। আছে ভুল কিছু নহয়, সম্পূৰ্ণ বেংকৰ ভুল, এইটো ৰেছপনছিবিলিটি বেংকৰ। আর ব্যাংকে যেতিয়া KYC মিলাব, ব্যাংকত তো মানে আগর প্রিভিয়াস যেগুলো ডকুমেন্টস সেগুলোর লগত তো ম্যাচিং করব লাগবে। চাও তোর প্যান কার্ড এইটাই হয় নাকি, তোর আধার কার্ড এইটাই হয় নাকি, তোর ভোটার কার্ড এইটাই হয় নাকি, এই মানুষটা এই ফটোটাই নহয় হয় নাকি। তেওঁলোকে কি আচ্ছা মানিলো ডকুমেন্টস খিনি তেওঁলোকে স্ক্যান করে ডুপ্লিকেট করলে, ফটো কিন্তু ম্যাচ করব লাগিছিল। এই ঘটনার উচিত তদন্তৰ বাবে মুখ্যমন্ত্রীলৈ অনুরোধ জানাব বিধায়কগৰাকী। ইতিমধ্যে আরক্ষী আর ব্যাংক কর্তৃপক্ষই নিজাকৈ অনুসন্ধান আরম্ভ করেছে। বিধায়ক প্রদীপ সরকারের দাবি, টকা যি ব্যক্তিরে নহয় দহ টকা হোক বা দহ কোটি টকাই হোক, ব্যাংকে দায়িত্ব লবই লাগিব। মানুহ তো টকা যেতিয়া কষ্টৰে উপার্জন করে, সুরক্ষিত রাখার কারণে ব্যাংকতে ডিপোজিট করে, যেহেতু আমার মোট টাকা যদি উপার্জন করেছো ব্যাংকত রাখিছো সেফটি। স্থানীয় বিধায়ক বলে নহয় প্রত্যেকজন গ্রাহকের রেসপন্সিবিলিটি ব্যাংকে লব লাগিব, কারণ তেও দশ টাকা যদি জমা রাখিছে সেটাও তার কারণে বড় ডাঙর কথা, কোনোবা দশ লাখ রাখিছে এটাও তার ডাঙর কথা, কোনোবা যদি দশ কোটি টাকা রাখিছে সেটাও সেম রেসপন্সিবিলিটি। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা আৰু গুৱাহাটীৰ পৰা হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।